So okay, আজি ভিডিওটো আমি পঢ়িম সিটিং এৰেঞ্জমেন্ট। সো সিটিং এৰেঞ্জমেন্টৰ এটা কোৱেশ্চন আহিব, গ্যাৰান্টি আহে। লাষ্ট দুবাৰ মই দেখি আছো সিটিং এৰেঞ্জমেন্টৰ এটা কোৱেশ্চন আহে, আৰু জেনেৰেলি কি হয়, আমাৰ যদি প্ৰেক্টিছ থাকে আমাৰ সিটিং এৰেঞ্জমেন্টৰ কোৱেশ্চনটো সদায় মিষ্টেক হৈ যায়। সো সিটিং এৰেঞ্জমেন্ট কৰোঁতে অকমান আমি ডাটাবিলাক কি দিছে আমি চাব লাগিব, আৰু তাৰ ওপৰত আমি বেছ কৰি আমি কুৱেশ্যনছখিনি আমি কৰিব পাৰোঁ। জেনেৰেলি ইজি থাকে কুৱেশ্যন, এটা কুৱেশ্যন চিয়ৰ শ্বৰ্ট থাকে। সো আজি আমি চাম যে একচুৱেলি আমি ইয়াত কেনেকৈ কৰিম, বা কুৱেশ্যনছবিলাক কেনেকুৱা টাইপ থাকে, কি কি টাইপত কুৱেশ্যন আহে বা কেনেকুৱা টাইপত কুৱেশ্যন আহে, আমি সেইখিনি বস্তু আমি চাম আজি। সো ফাৰ্ষ্ট অফ অল সিটিং এৰেঞ্জমেণ্ট জেনেৰেলি দুটা টাইপৰ দিয়ে। এটা হৈ গ'ল এনেকুৱা ৰ' বেচিছ, এনেকুৱা এটা ৰ' থাকিলে ইয়াত মানুহ বহি আছে, আৰু ইয়াত আমাৰ মেনশ্যন কৰি দিব, এই কুৱেশ্যনটোত আমি দেখা পাইছোঁ ইয়াত মেনশ্যন কৰি দিব কোন ক'ত বহি আছে। আৰু এটা দিয়ে আমাৰ চাইকেল বেছ। চাইকেল বেছত কি হয়, এনেকুৱা চাৰ্কুলাৰ টেবুলখন থাকে, তাত মানুহকেইটামান বহি আছে, তো তাহাঁতৰ পজিশ্যনটো মেনশ্যন কৰিব, তাৰ ওপৰত কুৱেশ্যন বনে। চ' আজি আমি দুটা টাইপৰ কুৱেশ্যন চাম, এনেকুৱা টাইপৰ কুৱেশ্যন কেনেকুৱা বনে। চ' ইয়াৰ এটা কুৱেশ্যন আমি ধৰি লওঁ যে আহিব বুলি। চ' এইটো টপিকটো আমাৰ ইম্পৰ্টেণ্ট হৈ যায়। অ'কে, চ' ফাৰ্ষ্ট কুৱেশ্যনটো হৈ গ'ল APRXSNZ are sitting in a row. ৰ' বুলি যেতিয়া কয় আমি এনেকৈ বনাই ল'ম। বনাই লোৱাৰ পিছত এতিয়া আমাৰ তাত দুটা বস্তু থাকে, আমি মানুহটো কোনটো ছাইডত চাই আছে, মানে সি নৰ্থ ডাইৰেকশ্যনৰ ফালে চাই আছে নে চাউথ ডাইৰেকশ্যনৰ ফালে চাই আছে, আমি ফাৰ্ষ্টত সেইটো জানি ল'ব লাগিব। আমি যদি সেইটো কৰোঁ আমাৰ তেতিয়াহে আমাৰ ইজি হ'ব কৰিবৰ কাৰণে। এতিয়া মই ধৰি ল'লোঁ মানুহটোৱে নৰ্থৰ ফালে চাই আছে, তাৰমানে তাহাঁতৰ ফেচটো ওপৰলৈ হৈ আছে। চ' ইয়াৰ পৰা মই ক'ব পাৰোঁ এতিয়া ইয়াত আমি হিণ্ট ল'ম। হিণ্ট কৈছে SNZ are sitting in, আচ্ছা ফাৰ্ষ্টত আমি চাম APRXSZ কেইটা আছে, 6টা আছে। চ' আমি 6টা লাইন বনাম ইয়াত, 3, 4, 5, 6। আৰু কৈছে ANP are at the ends, তাৰমানে ইয়াত A নহ'লে P আহিব, আৰু ইয়াত A নহ'লে P আহিব। কোন আহিব এতিয়ালৈকে আমি গম নাপাওঁ। R is sitting to the left of A, এতিয়া আমি যদি চাওঁ ই যদি ওপৰত চাই থাকে ইয়াৰ লেফ্টটো এইফালে হৈ যাব, আৰু যদি লেফ্টটো এইফালে থাকে পজিশ্যন কোনো খালী নাই। চ' ইয়াত এৰ পজিশ্যনটো ইয়াত নাহে, তাৰমানে ইয়াত P আহিলে, ইয়াত A আহিলে। তাৰপিছত ক'লে R is sitting to the left of A, তো R কি হৈ গ'ল, R এৰ লেফ্টত বহি আছে। আৰু কৈছে যে SNZ are in the center, তাৰমানে চেণ্টাৰ পজিশ্যন মানে ক'লে আমাৰ এই দুটা পজিশ্যনৰ কথা বুজাব। চ' ইয়াত S বা Z বহিব, ইয়াত S বা Z বহিব, কোন ক'ত বহিব মই এতিয়ালৈকে নাজানো। চ' দুটা পজিশ্যন আমি পাই গ'লোঁ। চ' ইয়াত কোন থাকিলে লাষ্টত, ইয়াত A আহিলে, R আহিলে, P আহিলে, আৰু আমাৰ লাষ্টত আহি গ'ল X, তাৰমানে Xৰ পজিশ্যনটো ইয়াত হৈ গ'ল। এতিয়া আমাক কৈছে হু ইজ টু দ্য ৰাইট অফ P, P এ ওপৰলৈ চাই আছে মানে তাৰ এইটো ৰাইট হৈ গ'ল, আৰু এইটো লেফ্ট হৈ গ'ল। চ' P ৰাইটত কোন বহি আছে, X বহি আছে। আমাৰ আনচাৰ হৈ যাব BX। ঠিক আছে, এইটো কুৱেশ্যনটো ইজি হয়। নেক্সট চাওঁ আমি। নেক্সট কৈছে there are 8 houses in a line, চ' এটা লাইনত 8টা ঘৰ আছে, and in each house only one boy lives with the conditions as given below. অ'কে, চব ঘৰতে আমাৰ ইয়াত ষ্টুডেণ্ট বহি আছে, কোনটো মানে ল'ৰা বহি আছে, কিন্তু কোন বহি আছে আমি গম নাপাওঁ। এতিয়া আমাক কি কৈছে, জেক ইজ নট দ্য নেইবাৰ অফ চিমন। অ'কে, ফাৰ্ষ্টত আমি কি কৰিম, আমি ইয়াত 8টা বস্তু বনাই ল'ম, 1, 2, 3, 4, 5, 6, 7, 8। অ'কে, কুৱেশ্যনটো কৈছে জেক ইজ নট দ্য নেইবাৰ অফ
Simon, Harry is next to the left of Larry. There is at least one to the left of Larry. Paul lives one of the two houses in the middle. Mike lives between Paul and Larry. If at least one lives to the right of Robert and Harry is not between Todd and Larry, then which one of the following statement is not correct? Okay. So, ইয়াত কৈছে যে আমাৰ Jack is not the neighbor of Simon. তাৰমানে Jack আৰু Simon একেলগে নবহে. Next কৈছে Harry is just next to the left of Larry. Okay. আৰু কৈছে there is at least one to the left of Larry. আৰু কৈছে Paul lives in one of the two houses in the middle. ঠিক আছে এতিয়া আমাৰ ডায়াগ্ৰামটো এনেকৈ বনাম আমি এতিয়া আমি ফাৰ্ষ্টত আমি কি কৰিম পলৰ পজিশ্যন আমি ধৰিম ধৰি ললোঁ মই ইহঁতি ওপৰলৈ চাই আছে আৰু মই এজিউম কৰিলোঁ মাজত বহে বুলি কৈছে কাৰণে ধৰিলোঁ মই পল ইয়াত বহি আছে বুলি মই ধৰিলোঁ পল ইয়াত আহিলে তাৰপিছত কৈছে মাইক লিভছ বিটুইন পল এণ্ড লেৰী ঠিক আছে এট লিষ্ট ওৱান লিভছ টু দ্য ৰাইট অফ দ্য ৰবাৰ্ট এণ্ড হেৰি ইজ নট বিটুইন টড এণ্ড লেৰী ঠিক আছে So, ইয়াত মই আৰু এটা মই ইয়াত পসিবিলিটি বনাব লাগিব তেতিয়াহ'লে ইয়াত 1 2 3 4 5 6 7 8 আঠটা আছে তেতিয়াহ'লে মাইক লিভছ বিটুইন পল এণ্ড হেৰি বুলি কৈছে মই ধৰি ল'লোঁ মাইক ইয়াত বহে যদি মাইক ইয়াত বহে তেতিয়াহ'লে আমাৰ লেৰী ইয়াত বহিব লেৰী ইয়াত আহিলে তাৰপিছতে হেৰি ইজ জাষ্ট নেক্সট টু দ্য লেফ্ট অফ লেৰী তো হেৰি জাষ্ট নেক্সট টু দ্য লেফ্ট অফ লেৰী চ' আমি ধৰি লওঁ তললৈ চাই আছে তো ইয়াত হেৰি আহি গ'ল আৰু কৈছে পল লিভছ এইটো আমাৰ হৈ গ'ল চ' আমাৰ এইটো কণ্ডিশ্যন হৈ গ'ল এইটো কণ্ডিশ্যন আমাৰ হৈ গ'ল দেৰ ইজ এটলিষ্ট ওৱান টু দ্য লেফ্ট অফ লেৰী এইটো হৈ গ'ল হেৰি ইজ দ্য নেক্সট দ্য লেফ্ট অফ হেৰি এইটো হৈ গ'ল তাৰপিছত আমাৰ থাকিলে জেক ইজ নট এ নেইবাৰ অফ চিমান জেক ইজ নট এ নেইবাৰ তো এইটো আমাৰ ডায়েগ্ৰাম বনালে আমাৰ ইয়াত এটা আমি উল্টা কৰি চাব লাগিব ইয়াত পল আহিলে ইয়াত মাইক আহিলে ইয়াত লেৰী আহিলে আৰু এইফালে ইয়াত আৰু এটা পজিশ্যন আহিব এই পজিশ্যনটো ইয়াত নাহে তেতিয়াহ'লে ইয়াত আমাৰ হেৰি আহিলে আৰু কি থাকিলে আমাৰ if at least one leaves to the right of Robert at least one right to the right of Robert here Robert ahi gol Harry is not between Todd and Larry etu hoy gol amar tarpishot koise Jack is not a neighbor of Simon so Jack is not a neighbor of Simon boli koise so moi jodi Jack ok yat boha tetale Simon yat bohibo tetale yat Todd bohibo তাৰমানে হয় ইয়াত জেক আৰু চিমন বহিব নহ'লে ইয়াত জেক আৰু চিমন বহিব চ' এইটো আমাৰ ডায়েগ্ৰাম হৈ যাব এইটো ডায়েগ্ৰামত আমাৰ আহি যাব আনচাৰ চ' আমাৰ কুৱেশ্যনটো কৈছে হুইচ ওৱান অফ দ্য ফলোইং ষ্টেটমেণ্ট ইজ নট কাৰেক্ট ৰবাৰ্ট ইজ নট এট দ্য লেফ্ট হেণ্ড
এটোতো আহি আছে আমাৰ Robert is in between Simon and Todd তাৰপিছতে কৈছে Todd is between Paul and Jack আৰু কৈছে there are 3 persons so আমাৰ এইটো পোৰ্শন আমাৰ কাৰেক্ট হৈ আছে so option C Todd is between Paul and Jack কাৰণ Todd আমাৰ Jack আৰু Simonৰ মাজত বহি আছে ঠিক আছে এইটো অপচন হৈ যাব অপচন C Todd is between Paul and Jack okay next question so A B C D are sitting in a bench A is sitting next to B okay next question D is not sitting with E D is not sitting with E who is on the left end of the bench who is on the left end of the bench so আমি ফার্স্টত আমি কি কৰিম ইয়াতে আমি পাঁচটা মানুহ আছে বুলি কৈছে ইয়াতে আমি বনাই লম এটো 1 2 3 4 5 ধৰিলে হতি ওপৰলে চাই আছে তাৰছত কৈছে C is on the second position from the C is from the, on the second position from the right A is to the second position from the right মানে C আহিলে A is to the right of B A and C are sitting together তাৰমানে ইয়াত A আহিলে A is to the right of B and E A is sitting next to B তাৰমানে ইয়াত B আহিলে আৰু ইয়াত কৈছে A is right of B and E ইয়াত E আহিলে তেতিয়ালে এটাই থাকিলে D আহি গল so question to কৈছে in which position A is sitting A কাৰ মাজত বহি আছে B আৰু C মাজত বহি আছে so answer হৈ যাব option between B and C okay next song PQRST are sitting in a circle etu circle question hoy gol and are facing the center so ami yat ki korim first time eta circle banai lom তো কেটা মানুহ আছে 1 2 3 4 5 6 7 1 2 3 4 5 6 7 8 সো আমি 8টা ডায়াগ্রাম ইয়াত 8টা এনেকা লাইন আমি বনাই লম এটা ফার্স্ট পজিশন পা আমি ধৰো P is second to the right of T P is second to the এটা হতি ভিতৰলে চাই আছে ভিতৰলে চাই লগলে আমি মনত ৰাখিব লাগিব P is second to the right of T মানে মই যদি T পাতিলু যদি আমি ক্লকৱাইজ ডাইৰেকশনত যাও এটো লেফট হৈ যাব আৰু যদি আমি এন্টি ক্লকৱাইজ ডাইৰেকশনত যাও এটো ৰাইট হৈ যাব সো P is second to the right of T তাৰমানে ইয়াত P আহিলে who is neighbor of R so T ৰ neighbor হৈ গল R তো R and V তো ইয়াত R and V আমি তেলে গম নাপাও কোনটো R and V হয় এটা কৈছে S is not the neighbor of P তো ইয়াত S ৰ পজিশন ইয়াত নাহে V is the neighbor of U so ইয়াত V আহিব নোৱাৰে কাৰণ ইয়াত P বহি আছে তাৰমানে এটো R হৈ গল এটো V হৈ গল এটো আমি কাটি দিলো so ইয়াত P আহি গল V is the neighbor of U ইয়াত U আহি গল Q is not between S and W W is not between U and S W is not between U and S
আৰু কৈছে Q is not between S and W. So মই ইয়াত যদি W পুট কৰোঁ আৰু ইয়াত যদি মই S পুট কৰোঁ তেতিয়াহ'লে ইয়াত Q আহি গ'ল তেতিয়া Q is not between S and W নাই হোৱা W is not between U and S নাই হোৱা এইটো আমাৰ ডায়াগ্ৰাম বনি যাব এইটো দেখা আমি আৰু এবাৰ এনেকৈও চাব পাৰোঁ আৰু যদি আমি এটা বনাওঁ 1 2 3 4 5 6 7 8 so again ইয়াত T আহিলে so T অহাৰ লগে লগে ইয়াত R আহিলে ইয়াত P আহিলে আৰু ইয়াত V আহিলে তাৰপিছত আমি আকৌ এবাৰ আমি চাব পাৰোঁ Q ইয়াত যদি মই কওঁ Q is not between S and ইয়াত যদি মই Q লৈ ললোঁ তেতিয়াহ'লে Q is not between S and W বুলি কৈছে so মই ইয়াত S পুট কৰি দিলোঁ আৰু যদি মই Q is not between S and W কৈছে তো ইয়াত মই যদি W পুট কৰি দিলোঁ S is not a neighbor of P কৈছে ইয়াত W পুট কৰি দিলোঁ আৰু W is not between U and S কৈছে ইয়াত S পুট কৰিলোঁ তেতিয়াহ'লে ইয়াত আহিলে আমাৰ V আহি গ'ল ওকে V W is not okay ইয়াত U আহিব তেতিয়া ইয়াত U আহিলে এক মিনিট So V is the neighbor of U. V is the neighbor of U. Tamne yat U ahile. Aru W is not between U and S. W is not between U and S. Etu V hoy gol U hoy gol. Aru tetia hole yat moi W put korilu yat S put korilu hoy gol. So এটা আমার ডায়াগ্রাম বনি গল সো ফার্স্ট কোয়েশ্চন কইছে আমাক which of the following are not neighbors so এই ডায়াগ্রামটো মই যদি চাও কোন গিটা ইয়াত নেইবাৰ নহয় বুলি কৈছে আমাক ফার্স্ট আছে RV নেইবাৰ নহয় মাজত T বহি আছে UV একেলগে বহি আছে PR একেলগে বহি আছে QW একেলগে বহি আছে মানে অপশন A হৈ গল Next question, which one is the immediate right of B? Immediate right বুলি ক'লে anti-clockwise যাম তাৰমানে আমাৰ T হৈ গ'ল What is the position of S? So S or যদি মই চাও S কাৰ মাজত বহি আছে W আৰু U মাজত বহি আছে এটো U হয় W আৰু U মাজত বহি আছে So first question between U and V নাই হোৱা second to the right of P আৰু third to the right হৈ আছে second to the immediate right of W to the এতিয়া W anti-clockwise আহিলো W right ত বহি আছে তাৰমানে আমাৰ আনসাৰ হৈ যাব to the immediate right of W Okay next now 5 girls are sitting on a bench to be photographed ঠিক আছে তাৰপিছত কৈছে Sima is to the okay the benchত বহি আছে so আমাৰ পাঁচটা পজিশন আমি বনাম 1 2 3 4 5 এতিয়া আমাক কৈছে Sima is to the left of Rani আৰু মই ধৰিলো সিহঁতে ওপৰলে চাই আছে মানে ফেসটো ওপৰলে কৰি আছে and to the right of Bindu Mary is to the right of Rani
Rita is in between Rani and Mary. ঠিক আছে. Sima is to the left of Rani and to the right of Bindu. So আৰু কৈছে Mary is the right of Rani. So Raniৰ কাৰণে আমি দুটা পজিশ্যন খালি ৰাখিব লাগিব. তেতিয়াহ'লে আমি ৰাণীক আমি ইয়াত পুট কৰিলোঁ. ৰাণী আহি গ'ল. আৰু কৈছে Sima is the left of Rani. তো ইয়াত Sima আহি গ'ল. আৰু কৈছে to the right of Bindu. ইয়াত Bindu আহি গ'ল. Mary is the right of Rani. Rita is between Rani and Mary. So Rani আৰু Mary মাজত আছে Rita. আৰু ইয়াত আছে আমাৰ Mary. ঠিক আছে. So question কৈছে who is sitting immediate right of Rita. ওপৰলৈ চাই আছে, ৰাইটটো এইফালে থাকিব. So immediate right of Rita বুলি ক'লে কোন বহি আছে? Mary বহি আছে. এইটো হৈ গ'ল অপশ্যন চি Mary. নেক্সট কৈছে who is on the middle of the photograph. মিডল মানে এই পজিশ্যনটোৰ কথা কৈছে. ইয়াত কোন বহি আছে? ৰাণী বহি আছে. চ' এইটো আনচাৰ হৈ যাব অপশ্যন বি ৰাণী. Okay, next question চাওঁ. 6 friends are sitting in a circle and are facing the sitting in a circle. Circle এলিমেণ্টত বহি আছে 6টা লগৰ and facing the center. ভিতৰৰ ফালে সিহঁতি চাই আছে. Deepa is in between Prakash and Pankaj. Preeti in Prakash and Mukesh are opposite to each other. তো মই ধৰিলোঁ ইয়াত প্ৰকাশ আছে আৰু ইয়াত মুকেশ আছে. এতিয়া সিহঁতি অপজিট হৈ গ'ল. আৰু কৈছে যে Deepa is in between Prakash and Pankaj. So Deepak মই যদি ইয়াত পুট কৰোঁ, Deepa is in between Prakash and Pankaj. তো ইয়াত মই Pankaj পুট কৰিলোঁ. আৰু কৈছে Preeti is between Mukesh and Lalit. So Lalit, Preeti আৰু মুকেশ. ঠিক আছে. চ' এইটো আমাৰ ডায়েগ্ৰাম বনি গ'ল. এই ডায়েগ্ৰামটো এনেকৈও বনিব পাৰে. মই যদি অকণ উল্টাকৈ চাওঁ 1 2 3 4 5 6. চ' ইয়াত প্ৰকাশ আছে, প্ৰকাশৰ অপজিটত মুকেশ আছে. আৰু কৈছে যে Deepa is in between Prakash and Pankaj. চ' ইয়াত যদি কেনেবাকৈ পংকজ আহি গ'ল তেতিয়াহ'লে ইয়াত Deepa আহি গ'ল. চ' ইয়াত Deepa আহিলে কি ক'লে? নেক্সট কৈছে Preeti is between Mukesh and Lalit. চ' Preeti ইয়াত আহিলে আৰু ইয়াত আহিলে Lalit. এইটো এটা ডায়েগ্ৰাম পচিবিলিটি আছে. চ' কুৱেশ্যনটো কৈছে who is sitting right of Prakash. Sitting right of Prakash. ৰাইট বুলি ক'লে এণ্টি ক্লকৱাইজ ডাইৰেকশ্যন. চ' আমাৰ কোন হ'ব? ইয়াত আমাৰ আহি আছে Lalit, ইয়াত আহি আছে আমাৰ Deepa. চ' Lalit এণ্ড Deepa. চ' দুইটা অপশ্যনে আমাৰ কাৰেক্ট দেখাই আছে. আমি যোনটোৱে লওঁ. ঠিক আছে. নেক্সট চাওঁ. নেক্সট কৈছে who is to just right to Pankaj. Right to Pankaj. Right to Pankaj বুলি ক'লে right to Pankaj. তেতিয়াহ'লে আমাৰ এইফালে গ'লে Deepa আছে আৰু এইফালে চালে Deepaই আছে. চ' এইটো হৈ যাব আমাৰ Deepa. নেক্সট কৈছে who are the neighbors of Mukesh. চ' আমাৰ যদি ফাৰ্ষ্ট ডায়েগ্ৰামটো আমি চাওঁ, চ' মুকেশৰ নেইবাৰ কোন কোন আছে? প্ৰীতি আৰু পংকজ. চ' প্ৰীতি আৰু পংকজ আছে. আৰু ইয়াত যদি মই চাওঁ ইয়াত পংকজ এণ্ড প্ৰীতি. চ' প্ৰীতি এণ্ড পংকজ দুইটাতে আহিব. নেক্সট কৈছে who is sitting opposite to প্ৰীতি. প্ৰীতিৰ অপজিটত ইয়াত Deepa আহি আছে আৰু ইয়াত চালে Deepa আহি আছে. চ' ইয়াৰ আনচাৰটো হৈ যাব Deepa.
ঠিক আছে। চ' আমাৰ এইটো আনচাৰ অকণ কনফিউজিং হয়, দুটা ডেগত দুটা বস্তু আহি আছে, বাকীকেইটা এইটোৱে হ'ব। চ' এইকেইটা টাইপৰ এনেকুৱা টাইপৰ কুৱেশ্যন আহে, ত' জেনেৰেলি এনেকুৱা টাইপৰ কুৱেশ্যন বহুত পোৱা যায়। চ' এনেকুৱা টাইপৰ কুৱেশ্যনছ প্ৰেক্টিছ কৰিব, এটা কুৱেশ্যন চিয়ৰ শ্বট ইয়াৰ পৰা দিব, ইয়াৰ এটা কুৱেশ্যন থাকেই থাকে। চ' আজিৰ ভিডিঅ'টো মই ইমানতে ৰাখিছোঁ, নেক্সট ভিডিঅ'ত আমি ইয়াৰ আৰু বেলেগ টপিক কৰিম।